friends, welcome to AssamGovJob.in. নন্দকল দুটা বিভাগৰ ফালৰ পৰা কিতাবৰ নতুন পদ মুকলি হৈছে যদি আপোনালোকৰ অৰহতা মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব মই সকলোখিনি ডিটেইলছ আপোনালোকক জনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব সকলো ধৰণৰ জব ইনফৰ্মেশ্যন পাবৰ কাৰণে আজি প্ৰথমটো ভেকেঞ্চি আহিছিল ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ডছ এণ্ড ছাৰ্ভে ফালৰ পৰা ইয়াতে বহুকেইটা পদ মুকলি হৈছে টোটেল পোষ্ট আছে আপোনালোকে চাব পাৰে ইয়াতে 11টা আৰু এই পদকেইটাৰ কাৰণে কোৱালিফিকেশ্যনৰ কথা ক'বলৈ গ'লে ডিগ্ৰী বি ই বি টেক কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব পদকেইটাৰ নাম হৈছে প্ৰক্ৰিউমেণ্ট স্পেচিয়েলিষ্ট আৰু জি আই এছ এছিষ্টেণ্ট ইয়াতে অৰ্গেনাইজেশ্যন নেমটো আপোনালোকে চাব পাৰে ডাইৰেক্টৰেট অফ লেণ্ড ৰেকৰ্ডছ এণ্ড ছাৰ্ভে আছাম এই পদকেইটাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব নালাগে জাষ্ট ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব এপ্লিকেশ্যন ফিজটো নীল হয় আৰু ইয়াতে আপোনালোকে জি আই এছ এছিষ্টেণ্টৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ অনুষ্ঠিত হ'ব 10 আগষ্ট তাৰিখে আৰু প্ৰক্ৰিউমেণ্ট স্পেচিয়েলিষ্ট পদটোৰ কাৰণে 5 আগষ্ট তাৰিখে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড হ'ব গতিকে মই বয়সৰ সময়সীমাখিনি কথাও আপোনালোকক জনাই দিছোঁ যদি আপোনালোকৰ অৰ্হতাখিনি মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব জি আই এছ এছিষ্টেণ্ট পদটোৰ কাৰণে 21-40 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব ইয়াতে বেচেলৰ ডিগ্ৰী ইন জিঅ'গ্ৰাফি বা জিঅ'লজিত কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব চেলাৰীৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে 25,000 টকাকৈ পাৰ মান্থ পাব নেক্সট পদটো আছিল প্ৰক্ৰিউমেণ্ট স্পেচিয়েলিষ্টাৰ কাৰণে এটা পদ আছে এই পদটোৰ কাৰণেও 21-43 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে এই পদকেইটাৰ কাৰণে কেইটামান ডিজাইৰেবল কোৱালিফিকেশ্যনৰ কথাও কৈছে যদি আপোনালোকৰ যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা কৈছিল সেইখিনি মিলিছিল তেতিয়াহ'লে আপোনালোকে ডিজাইৰেবল কোৱালিফিকেশ্যনখিনিও এবাৰ চাই ল'ব সেইখিনি মিলিলে আপোনালোকে এই পদকেইটাৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব আজিৰ দ্বিতীয়টো ভেকেঞ্চি আছিল লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আছামৰ ফালৰ পৰা ইয়াতো কেইটামান নতুন পদ মুকলি হৈছে ইয়াতে পষ্টটোৰ নাম হৈছে ইঞ্চুৰেঞ্চ মেডিকেল অফিচাৰ আই এম অ' আৰু তাৰ কাৰণে 11টা পদ আছে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত এম বি বি এছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব অৰ্গেনাইজেশ্যন নেমটো ইয়াতে চাব পাৰে আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন অৰ্থাৎ এ পি এছ চিয়ে কণ্ডাক্ট কৰিব এক্সামটো এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰিব লাগিব এপ্লিকেশ্যন ফিজটো 297.20 ৰুপিজ ৰাখিছে এই পদকেইটাৰ কাৰণে 27 জুলাই তাৰিখৰ পৰা আবেদন ষ্টাৰ্ট হৈছে আৰু 25 আগষ্ট আবেদন কৰাৰ অন্তিম তাৰিখ হয় 11টা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে 7টা অ' বি চি এম অ' বি চিৰ কাৰণে আছে 3টা আৰু এছ টি প্লেন্সৰ কাৰণে এটা পদ আছে পে স্কেলৰ ক্ষেত্ৰত 30,000 টকাৰ পৰা 110,000 টকালৈকে পাব আৰু গ্ৰেড পে 12,700 টকাকৈ পাব কোৱালিফিকেশ্যন ডিটেইলছটো আপোনালোকে ইয়াতে চাব পাৰে এম বি বি এছ ডিগ্ৰী কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব আৰু লগতে ইণ্ডিয়ান চিটিজেন আৰু ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত 21-38 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেট হ'লে 5 বছৰ 5 বছৰকৈ এজ ৰিলেক্সেশ্যন পাব অ' বি চি এম অ' বি চিৰ হ'লে 3 বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা ল'ব পাৰিব এপ্লিকেশ্যন ফিজটো আপোনালোকে ইয়াতে চাব পাৰে জেনেৰেল আৰু ই ডব্লিউ এছ কেটেগৰীৰ কাৰণে 297.20 ৰুপিজ লগতে এছ টি এছ চি আৰু অ' বি চি এম অ' বি চি কেটেগৰীৰ কেণ্ডিডেটসকলৰ কাৰণে 197.20 ৰুপিজ বি পি এল আৰু পি ডব্লিউ বি ডিৰ কাৰণে 47.20 ৰুপিজ হয় সো যদি আপোনালোকৰ অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব পাৰিব এই দুয়োটা ছাইটৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া হৈ আছে আপোনালোকে তালৈ ভিজিট কৰিলে সবিশেষ চাই ল'ব পাৰিব সো আজি ভিডিঅ'টোলৈ ইমানেই আছিলে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব সকলো ধৰণৰ চাকৰি খবৰ পাবৰ কাৰণে ধন্যবাদ